এই ভিডিওটোত মই ক্লাছ টেনৰ গণিতৰ ষষ্ঠ অধ্যায় ত্ৰিভুজত এক্সাৰচাইজ 6.2 প্ৰশ্ন কেইটামান আলোচনা কৰিম। আঠ নম্বৰৰ পৰা আলোচনা কৰিম, আগৰ ভিডিঅ'কেইটাত দিয়া হৈছে বাকীবোৰ। চ' আঠ নম্বৰ দিয়া হৈছে, উপপাদ্য 6.2ৰ সহায়ত প্ৰমাণ কৰা যে ত্ৰিভুজৰ দুটা বাহুৰ মধ্যবিন্দু সংযোগী ৰেখাডাল তৃতীয় বাহুৰ সমান্তৰাল। চ' এইটো সাত নম্বৰৰ দৰে জাষ্ট অলপ ওলোটাটো নিশ্চয় বুজি পাইছে। চ' চলিউশ্যন এতিয়া চিত্ৰটো আঁকি লওক। এইটো এটা ত্ৰিভুজ, ট্ৰাইংগেল, নাম দিছোঁ এ বি চি, নেম বাই এ বি চি ডি ই। চ' এইটো এ বি চি ত্ৰিভুজ ধৰিলোঁ, এ বি বাহুৰ মধ্যবিন্দু ডি, দি মিড পইণ্ট অফ এ বি ইজ ডি, এণ্ড দি মিড পইণ্ট অফ এ চি ইজ ডি ই। নিশ্চয় বুজি পাই আছে, এ বিৰ মধ্যবিন্দু ডি আৰু এ ই চিৰ মধ্যবিন্দু ই। এতিয়া আমি প্ৰমাণ কৰিব লাগে যে ডি ই সমান্তৰাল বি চি, ডি ই পেৰেলেল টু বি চি প্ৰমাণ কৰিব লাগিব এইটো। চ' লেট থ্ৰা হ'ল ত্ৰিভুজ এ বি চিৰ এ বি বাহুৰ মধ্যবিন্দু ডি আৰু এ চি বাহুৰ মধ্যবিন্দু ই। চ' ইন দিছ ট্ৰাইংগল দি মিড পইণ্ট অফ এ বি ইজ ডি এণ্ড দি মিড পইণ্ট অফ এ চি ইজ ই। চ' উইল প্ৰুভ ডেট ডি ই পেৰেলেল টু বি চি, প্ৰমাণ কৰিব লাগে যে ডি ই পেৰেলেল টু বি চি, ডি ই বি চিৰ সমান্তৰাল। চ' প্ৰমাণ প্ৰুফ ডিএফৰ এ বি ডি মিড পইণ্ট অফ এ বি ইজ ডি, যিহেতু এ বিৰ মধ্যবিন্দু ডি, ত' এ বিক ডিয়ে দুটা সমান ভাগত ভাগ কৰিব, ডি ডিভাইড এ বি ইনটু টু ইকুৱেলছ পাৰ্ট, বিকজ ডি ইজ দি মিড পইণ্ট অফ এ বি। চ' যিহেতু এ বিৰ মধ্যবিন্দু ডি, চ' ডিয়ে এ বিক দুটা সমান ভাগত ভাগ কৰিব, এতেকে এ ডি ইকুৱেল বি ডি। চ' এই দুটা যিহেতু সমান ভাগ, তেতিয়াহ'লে আমি এ ডিক যদি বি ডিৰে হৰণ কৰোঁ ওৱান পাম নিশ্চয় ওৱান, এ ডি বাই বি ডি ইকুৱেল ওৱান। চ' এইটো ইকুৱেশ্যন নম্বৰ ওৱান। আৰু এ চিৰ মধ্যবিন্দু ই, দি মিড পইণ্ট অফ এ চি ইজ ই। চ' দি এ ই ইকুৱেল ই চি, বিকজ দি মিড পইণ্ট ই ছেপাৰেট এ চি ইন টু ইকুৱেলছ পাৰ্ট পাৰ্ট। চ' এ ই ইকুৱেল ই চি। চ' এ ই ডিভাইড ই চি ইকুৱেল ওৱান, ইকুৱেশ্যন নম্বৰ টু। চ' ওৱান এণ্ড টু ইমপ্লাইজ এক আৰু দুইৰ পৰা, ফ্ৰম ওৱান এণ্ড টু আমি পাওঁ, দেখিছে এ ডি বাই বি ডি ইকুৱেল ওৱান, এ ই বাই ই চি ইকুৱেল ওৱান। চ' এ ডি বাই বি ডি ইকুৱেল এ ই বাই ই চি, নিশ্চয় বুজি পাইছে। চ' এতেকে এতেকে উপপাদ্য 6.2 পৰা, ফ্ৰম দি থিউৰাম 6.2 উই গেট, আমি পাওঁ ডি ই পেৰেলেল টু বি চি, প্ৰমাণিত হ'ল, নিশ্চয় বুজি পাইছে। এতিয়া ন নম্বৰ প্ৰশ্নটো চাওক।
প্রশ্নটো দিয়া আছে এ বি সি ডি ট্রেপেজিয়ামৰ এ বি প্যারালেল টু বি ডি সি আৰু ইয়াৰ কর্ণৰ দুডাল পৰস্পৰ ও বিন্দুত ছেদিত হয় দেখুওৱা যে এ ও বাই বি ও ইকুৱেল সি ও বাই ডি ও সো প্ৰথমতে আমি এটা ট্রেপেজিয়াম আঁকি লওঁ সো এইটো এটা ট্রেপেজিয়াম এ বি সি ডি ইয়াৰ কৰ্ণৰ দুডাল ও বিন্দুত মিলিত হয় সো কৰ্ণৰ দুডাল আঁকি লওঁ ও বিন্দু এতিয়া আমি প্ৰমাণ কৰিব লাগে যে এ ও বাই বি ও ইকুৱেল চি ও বাই ডি ও ইন দিছ ট্রেপেজিয়াম গিভেন এ বি পেৰেলেল টু ডি সি এ বি ডি সিৰ সমান্তৰাল বুলি দিয়া আছে আৰু কৰ্ণৰ দুডালে ও বিন্দুত মিলিত হয় সো আমাক এইটো দেখুৱাবলৈ দিছে এতিয়া প্ৰথমতে লিখি লওঁ দিয়া থকাখিনি লিখি লওঁ গিভেন দিয়া আছে ট্রেপেজিয়াম এ বি সি ডির এ বি সি ডি এটা ট্রেপেজিয়াম আর ইয়ার কর্ণ দুডাল যে ডায়াগোনেল ও বিন্দুত ছেদিত হয় আৰু এ বি পেৰেলেল টু ডি সি সো দেখুৱাব লাগে যে এ ও বাই বি ও ইকুৱেল চি ও বাই ডি ও সো এতিয়া আমি ইয়াৰডাল এ বি আৰু ডি সিৰ সমান্তৰালকৈ এডাল ৰেখা অংকন কৰিম পি ও ৰেখাডাল অংকন কৰিছোঁ এ বি পেৰেলেল টু পি ও পেৰেলেল টু ডি সি অংকন এ বি পেৰেলেল টু পি ও পেৰেলেল টু চি ডি অংকন কৰা হ'ল কিতাপত যিটো উত্তৰমালা দিয়া আছে উত্তৰমালাত দিয়া ধৰণে আমি গোটেইবিলাক কৰিব লাগিব ইয়ালৈকৈ ৰেখাডাল আনিব লাগিব এ বি পেৰেলেলটো আপোনালোকে তেনেকৈ কৰিব পাৰে এইটো ও বিন্দুত নাৰাখি ইয়ালৈ বঢ়াই দিব পাৰে আৰু ইয়াত ই বা কিবা তেনেকুৱা নাম দিব পাৰে সো নিশ্চয় বুজি পাইছে সো মই এইটো ও বিন্দুলৈ দিছোঁ এ বি পেৰেলেল টু পি ও পেৰেলেল টু ডি সি এ বি সমান্তৰাল পি ও সমান্তৰাল ডি সি সো নাও এতিয়া ত্ৰিভুজ এ এ ডি সিৰ এ ডি সিৰ পি ও পেৰেলেল টু ডি সি পি ও ডি সিৰ সমান্তৰাল এতেকে আমি উপপাদ্য থিউৰাম 6.1ত পাই আহিছোঁ এ পি বাই পি ডি ইকুৱেল এ ও বাই ও চি নিশ্চয় বুজি পাইছে এইটো ইকুৱেশ্যন নম্বৰ 1 দিলোঁ আৰু এইবাৰ আমি ত্ৰিভুজ এ ডি বি ল'ম এ ডি বিৰ পি ও পেৰেলেল টু এ বি সো উপপাদ্যৰ পৰা পাম আমি পি ডি বাই এ পি সৰি পি ডি বাই এ পি ইকুৱেল ডি ও বাই ও বি ইমপ্লাইজ এইটো আমি ওলোটাই ল'ম পি ডিটো ওপৰলৈ লৈ যাম কাৰণ ইয়াত দেখিছে এ পি বাই পি ডি পাইছোঁ আৰু ইয়াত পি ডি বাই এ পি পালোঁ সো আমি এইটো ওলোটাই দিম এ পি বাই পি ডি সো দুইফালে ওলটি যাব ও বি বাই
DO. Equation number 2 to homicon 2 dilu. So etike 1 and 2 implies ekar duer pura ami pa we get AO by OC equal OB by DO. So this is AP by PD. AP by PD do that is so edita khoman hobo ami likhilu ami ek praman koribo disile AO by BO. So ami BO to yalo nibo lagibo moi bojra puran koi disu nhole hoto apunaloke ekebarote koile bujina pabo pare. So etu etu puran koi dim AO into DO equal OB into OC implies amak disile AO by BO. So AO OB BO eke etu ami phale eta horan koi dim BO equal CO by DO CO OC eke so CO by aro etu DO ase yat etu rei phale horan koi dim so DO निश्चय देखिसिल कि दुखो बोलो दिसिल एखिनि पालो सो सन देखुवा होल एखिनि हे एटिया 10 नंबर प्रश्न तो साउ 10 नंबर प्रश्न तो दिया से ए बी सी डी चतुर्भुज कर्णर डाले परस्परक ओ बिंदु एने भाबे सेट करे जे ए ओ बाय बी ओ इक्वल सी ओ बाय डी ओ देखुवा जे ए बी सी डी एटा ट्रेपेजियम सो एटु आगर प्रश्न तो एकेबारे उलुटाटो निश्चय बुझि पाइसे सो मी एटा त्रिभुज सॉरी चतुर्भुज अंकन करिम तो एटा चतुर्भुज आकिलु इडल कर्ण सो नाम दिलु ए बी सी डी आरो ई ओ बिंदु सेट करे सो एखिनि ते आमी लिखिलो टेंसलेशन लेट ए बी सी डी एटा चतुर्भुज ए बी सी डी इज ए क्वाड्रेटेरियल क्वाड्रेटेरियल सो इयार ए सी आरो बी डी कर्णर डाले परस्पर ओ बिंदुत एनेदरे सेट करे जे ए ओ बाय बी ओ इक्वल सी ओ बाय डी ओ सो वी विल प्रूव दैट प्रमाण करিব লাগে जे ए बी सी डी एटा ट्रेपेजियम ए बी सी डी इज ए ट्रेपेजियम ट्रेपेजियम सो अंकन कंस्ट्रक्शन ए बी सी डी चतुर्भुज ए बी सी डी चतुर्भुज ओ बिंदुर माजेरे पी ओ टना हल और ए बी पैरेलल टू पी ओ इन दिस क्वाड्रेटोरियल राइट पी ओ थ्रू ओ थ्रू द पॉइंट ओ एंड ए बी पैरेलल टू पी ओ ए बी पी ओ समांतर तेनदरे आमी आकिसु नाउ एटिया त्रिभुज ए बी डी In this triangle ABD, we get PO parallel to AB. Ami pao PO AB homantoral. Take a so homantoral hote tiyale DP by AP equal DO by BO. So question number one. Aro प्रश्न आमक दिया से AO by BO equal CO by DO so AO by BO equal CO by DO given in
and equation. So edit ami khoja likhim a o into d o equals c o into b o plus d o by b o equal c o by a o. Equation number 2 ami to same koisu d o by b o d o by b o. So edita pura pam ami dp by ap equals cu by ao. So 1 and 2 implies from 1 and 2 we get ekar dua pura ami pao dp by ap equal cu by ao. So চিত্রটো দেখিছে d p by a p equal c o by a o c o by a o. So p o parallel to d c আমি ইয়াৰ পৰা আমি পালো যে p o d c ৰ সমান্তৰাল. So এটাকে p o parallel to d c আমি আগতে ধৰিছিলোঁ যে পি ও পেৰেল টু এ বি আমি এ বি পি ও পেৰেল সমান্তৰালকৈ ৰেখা আঁকিছিলোঁ. চ' এ বি পেৰেল টু ডি চি যদি নিশ্চয় বুজি পাইছে আমি এ বি পেৰেল টু পি ও কৰিছিলোঁ আৰু পি ও পেৰেল টু ডি চি পালোঁ. চ' এ বি পেৰেল টু ডি চি ইয়াৰ পৰা আমি পালোঁ. চ' এতেকে এ বি চি ডি এটা ট্ৰেপিজিয়াম. ট্ৰেপিজিয়াম নিশ্চয় বুজি পালে কাৰণ ট্ৰেপিজিয়ামৰ দুডাল বাহু সমান্তৰাল. চ' আমি এ বি পেৰেলটো দিছি পালোঁ. চ' এ বি চি ডি যে ট্ৰেপিজিয়াম. যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে আপুনি যদি চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব. থেংক ইউ.